सजना जी मैनू छड़ के नहीं जाना कदी, झूठे वादे सही दिल से निभाना कदी, लंबी रातें सही ख्वाब तो दिखाना कदी, मैं हूँ तारा तेरा चांद बन जाना कदी, परदेसी तेनो जरा जिस्म का शोक नहीं, दिल दीवाने तेनो बेवफा का रोग नहीं, कुड़ियों दा मेला कुड़ी नाल तेरी मौज नहीं, तू ही है रब दूजे रब की कोई खोज नहीं। जाने मेरी जानी पर जानी मैनू छड़ ना नी होनी तेरी খবর সবরে মোটো ভালে আশা করো আপনার সবরে ভালে আর আজি আহি আছে আমার বিকাশ কেতুকে রাইড করি রাইড কমপ্লিট করি কিনে তো হি আহি আছে আজি ফ্লাইটত তার কারণে এটা করো সারপ্রাইজ প্ল্যান করেছি আমি আমার এখানে তো উজ্জ্বলদা আছে আয়ুব আছে মোক হেল্প করব কারণে আজি আমি মানে করো একটা সারপ্রাইজ প্ল্যান করছি প্রত্যেকবারে মানে হি রাইডের পরে আহিলে কিবা না কিবা হয় তো এবার অলপ বেলেগ হব তো চাই থাকব এইখানে আমি আপনার চাব পারে ইয়াত কম্পিটিশন পিঙ্কি শর্মা ভার্সেস উজ্জ্বল দা গুড জব ভাবিছে নেকি কোৱা ना जी मैनू छड़ के नहीं जाना कदी झूठे वादे सही दिल से निभाना कदी लंबी रातें सही ख्वाब तो दिखाना कदी मैं हूँ तारा तेरा चांद बन जाना कदी আর আমি আহিছো উজ্জ্বলদা মই আয়ুব মই উবেৰত আহা বুলি কৈছো তো এতিয়া আহি আহি কোনে আহি পালো কেকটো দেখাই দিয়া আর পাহৰি গৈছো মই কেক এটা বনাইছো আজি হোমমেড কেক सजना जी मैनू छड़ के नहीं जाना कदी झूठे वादे सही दिल से निभाना कदी लंबी रातें सही ख्वाब तो दिखाना कदी मैं हूँ तारा तेरा चांद बन जाना कदी परदेसी तेनो जरा जिस्म का शोक नहीं दिल दीवाने तेनो बेवफा का रोग नहीं कुड़ियों दा मेला कुड़ी तेरी मौज नहीं तू ही है रब तुझे रब की कोई खोज नहीं তো দেখা নাই দেখুন এইটো হালধীয়াতে কাৰণে দেখা নাছিল অলপ ওপৰত আছে দিয়া কেনেকুৱা লাগিছে উজ্জ্বলদা একদম ফাটা ফাটি মজা হৈছে আৰু মানে সারপ্রাইজ তো অলপ আনকমন হৈছে আনকমন অলপ ইউনিক মজা লাগিছে তোমালোকৰ দুটাক ধুনীয়া দেখা পাই আছো তাতে থিয় হৈ দিয়কচোন এবাৰ অঁ ধুনীয়া দেখা পাই আছো বা পুৰা মজা লাগি আছে আপোনালোকে চাই থাকক এতিয়া বিকাশ আহালৈ কেনেকুৱা হয় কি হয় সৰু সুৰা এটা কৰিলোঁ আৰু তাৰ কাৰণে ছাৰপ্ৰাইজ পালে যিহেতু সিহঁতেও ইমান কষ্ট কৰি কৰি ৰাইড কৰি আহি আছে আমি চাৰে বাৰটা হব ৱেইট ইজ অভাৰ আমাৰ নেক্সট লেভেল ছাৰ আহি গৈছে কোন চিনেমা আছে ভগৱানে জানে চাই লওঁ আগতে কোন কোনে আছে আন্না ওয়েলকাম বেক হা
উজ্জ্বল দা আয়ুব সমীরণ পিঙ্কি মেডাম থ্যাংক ইউ সো মাচ আপনি পুরো গাড়ি গাড়ি ধরে ধরে ভরে আমার উবের ড্রাইভারটা ভাল গেল ড্রাইভার ইমান খাতারনাক সারপ্রাইজ যা ভাগ কছি ফেলে মারা ইমান খাতারনাক সারপ্রাইজ দিছে মই ভাবাই নাই যিসকলে চাই আছে আপোনালোকৰ এটা সারপ্রাইজ পালে বেয়া লাগিব নেকি আপোনালোকে কওক বহুত বেশি ভাল লাগিছে আৰু কন্যাকুমারী রাইড কমপ্লিট সাকসেস বুলি কৰি আহিলে যেতিয়া গৈছিলো তেতিয়া মোৰ হালত একদম বেয়া আছিল মই ভাবাই নাছিলো যে কন্যাকুমারী রাইড সাকসেসফুল হব কিন্তু আপোনালোকৰ মৰম আৰু ভাল পোৱাৰ বাবে কন্যাকুমারী রাইড আমি সাকসেসফুল কৰি আহিলো আৰু আপোনালোকে সকলোৱে ইমানখিনি কমেণ্ট দিছে যে রাইডত পিংকি মেডামক মিছ কৰিছো বা উজ্জ্বল দাক আয়ুবক সমীরণক গুরুংদাহঁতক যোনে যোনে আমি আমি লাডাখত গৈছিলো আপোনালোকে কৈছিলে যে আমি লাডাখত যোৱা সকলোকে মিছ কৰিছো অতি সোনকালে আপোনালোকৰ কাৰণে আমি বঢ়িয়া ৰাইড কৰিম যাব নেকি আপুনি যাব বা পিংকি মেডামো যাব বুলি আমি নেক্সট ৰাইড কিবা অতি সোনকালে প্লেন কৰিম আমি সকলোৱে একেলগে ধুনীয়াকে ৰাইডত যাম আৰু বিতুপন্দা এটা কথা আছে কিন্তু বিতুপন্দা ডাইৰেক্ট ফ্লাইট দি ইফালে হেৰিত গুচি গ'ল লখিমপুৰ বিতুপন্দা আহিলে বহুত বেছি ভাল লাগিলে কাৰণ অঁ বিতুপন্দা আহিলে বহুত বেছি ভাল লাগিলে ইমান ধুনীয়া না বিতুপন্দা প্রথমে অহার কথা আছে তারপর আমি ভাবিল যে রাতে কালি রাতে ডিসিশন ললো যে বিতুপন্দা ডাইরেক্ট যাই ভালো পাবো আর থাকি আক আহিব যাব সাকসেসফুল করে আইসো হার মানা নাই আগের পর আমি নেভার গিভ আপ করা নাই মানে মই পুরো কমপ্লিট করে কিনে আইসো থ্যাংক ইউ সো মাচ সকলকে আর মই কিতাও জীবনের কাকো এনেকে সারপ্রাইজ দি পাই ওয়েট তো লাগিছো তোমার কিছু না আইব রেকর্ড দিলো আচ্ছা কি কি সারপ্রাইজ দিছো তোমার নিদিয়া নহয় আৰু সমীৰণ আছিলে সমীৰণ এইফালে গৈ আছে সি বাইক লৈ আহিছে বাকী আমি এইকেইজন চাইকেলত গাড়ীত গৈ আছো বহুত বেছি ভাল লাগিল মই এটা আহি কিনে যে এয়াৰপৰ্টত মানে এবাৰ ফ্লাইটত বহাৰ পিছত গুৱাহাটী কলকাতাৰ পৰা গুৱাহাটী ফ্লাইটত বহাৰ পিছত মানে তাতে চাউথ ইণ্ডিয়াত অসমীয়াটো দূৰৰ কথা অসমীয়া যিসকল আছে সিহঁতৰ কথা পাতে বাকী হিন্দীও মানে নচলে অকল সিহঁতৰ ভাষাই চলে ইয়াতে আহি কিনে যেতিয়া মই কোনোবা অসমীয়াত কথা পাতে মই এনেকৈ ঘূৰি ঘূৰি চাওঁ কিমান অসমীয়া মানুহ মানে এনেকুৱা লাগি আছে যে মই এতিয়া চাউথ ইণ্ডিয়াতে আছো চ' সেয়া আপোনালোকে বহুত বেছি মৰমো দিছে চাউথ ইণ্ডিয়া ব্লগটো বহুত বেছি ভাল লাগিছে আৰু সিহঁতক আকৌ এবাৰ থেংক ইউ এইখিনি মোৰ বেছি থোৱা আছে চ' এতিয়া আমি পটাপট যাওঁ ঘৰত ইয়াৰ পৰা কমচে কম এঘণ্টামান লাগিব বনাই কিনে আহিছিলে নেকি ব্লগটো নে এতিয়া ইয়াতে ষ্টাৰ্ট কৰিছিলা আহিছে অলপ অলপ বনাই আছে আছে ৰ'ব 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 কিমান কিমান মই দিলো পইচাটো দিলো পাৰ্কিঙৰ পইচা দিব লাগে আৰু চবতকৈ ইম্পৰ্টেণ্ট কথা বাসন্তী 2.0 কেইটা দুদিনমান মই বহুত বেছি মিছ কৰিম বাসন্তী 2.0 আহি আছে বাই ৰোড কিমান ভাবকচোন ৰেষ্ট লাগে আৰু নাই মই এটা বস্তু মানে ভাবি ভাবি যেতিয়া ফ্লাইটতে সেই ভাবি ভাবি আহিছোঁ ইছৰাম মোৰ গাড়ীখন বাইতে ক'ত আছে কিবা কৰি আছে বাসন্তী 2.0 বাইকখন আৰু ইমান মানে মই মিছ কৰি আছিলোঁ মানে ভাবিছোঁ ই বিচাৰা অকলে অকলে আহি থাকিব এতিয়া ট্ৰাকত তাৰপিছত তোমাৰ এটা খাই দিম বাই বাই চ' এইটো ভিডিঅ'টো ইয়াতে শেষ কৰোঁ এইটো ভিডিঅ'টো ইয়াতে শেষ কৰোঁ যদি ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব যদি নতুন ছাবস্ক্ৰাইব কৰিব আৰু এটা কথা মোক যেনেকৈ মৰম দিছে বা আমাক সকলোকে যেনেকৈ আপোনালোকে মৰম দিয়ে তাইকো আপোনালোকে সেনেকৈ মৰম দিছে তাৰ বাবে বহুত বেছি ধন্যবাদ আৰু তাই নতুনকৈ ধৰক ব্লগ বনোৱা ষ্টাৰ্ট কৰিছে কিবা ভুল হ'ব পাৰে আপোনালোকে নিজৰ বুলি ভাবি যেন তাইকো তাইৰ ভুলবিলাক ক্ষমা কৰি দিয়ে আৰু তাই যেন আগলৈ ভুল ভুল হ'লে কিছুমানে এনেকৈ কমেণ্টো দিয়ে বেয়াকৈ আপোনালোকে যদি বেয়া পায় নাচাব আৰু যদি ভাল পায় তেতিয়াহে চাব হয়নে নহয় বেয়া গালি লাইক বেয়া কিছুমান নেগেটিভ কমেণ্ট আহে মানে শুনা এটা কথা কি ছ'চিয়েল মিডিয়াত যদি তুমি কিবা এনেকৈ কৰিবা মানে সেইটোৰ কাৰণে তুমি ৰেডি হৈ থাকিব লাগিব তুমি মৰম যেনেকৈ পাবা গালিও সেনেকৈ খাবাই মানে কিছুমানে স্লেং লেংগুৱেজো ইউজ কৰে কিছুমানে এতিয়া সেনেকুৱা কি বুলি ক'ব পাৰোঁ সেইবোৰ যিসকলে স্লেং লেংগুৱেজ ইউজ কৰে সেইসকলক এতিয়া মই আমি স্ক্ৰীনশ্বট আনি এনেকৈ কিবা কিবি দেখাই দিব পাৰোঁ নাম সিহঁতক কৈ দিব পাৰোঁ কিন্তু সেইটো কৰিলে আৰু বস্তুটো আৰু বাঢ়ি বাঢ়ি যায় সেইকাৰণে আপোনালোকে প্লিজ এনেকুৱা স্লেং স্লেং লেংগুৱেজ ইউজ নকৰিব কিবা যদি তাইৰ ভুল হৈছে আপোনালোকে কৈ দিব যে এইটো এইটো ভুল হৈছে আমাৰ এইটো চাই ভাল লগা নাই তেতিয়া তাই আৰু নেক্সট বেটাৰ কৰিবলৈ চেষ্টা কৰিব আপোনালোকে
সবে নকৰে তো এটা এজন বা দুজনে এটো বাকি তো আমাৰ গুটে নেক্সট লেভেল ফেমিলি হয় এজন দুজনে আহি এনে গালি দুটামান দিব আৰু গুচি যাব হেতে হে জীৱনটো এনেকে হেতৰ নেগেটিভ থিংকিং লৈ জিয়াই থাকে সো নেগেটিভ থিংকিং বাদ দি হৰে পজিটিভ হৈ জিয়াবলৈ চেষ্টা কৰিব সদায় পজিটিভ হৈ থাকিব এটো ভিডিওতে ইয়াতে হে কৰো যদি ভিডিওটো চাই ভাল লাগে লাইক কৰিব যে নতুন সাবস্ক্রাইব কৰিব লকম এটা নতুন মোৰ ব্লগ মই মোৰ চেনেলত ব্লগ কৰি থাকে লাগিছে বাই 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 खाना खाइ दिए ना खाना खाना इले बहुत ভাল লাগিছে ন ও মই ভাল লাগিছে ইমান দিন মই মানে কি পাবলু দিস ইজ মাই ভিলেজ বুলি কইছি রে ভিডিও দিয়া না নেকি আইবো এ ড্রোন মুর এটা জায়গা কইছিল ড্রোন তো মানে ই কইছিলে ড্রোন উড়া আছিল পথার এখনত আইগে ড্রোন তো নুমাই গিনে জি দম দিছে মই ড্রোন এলাও নাই মই ডিলিট করে দিছি ফুটেজ তো তথাপি তো দম দিয়েছিলে এবিলা কে কি কোয়াই নাই আর ভয় খাবো বলি মই কাকু কোয়া নাই ड्रोन नुम फुटेज डिलीट कर पुलिस माति से पुलिस माति मैं कैसे पुलिस माति से मैं इतना का कह ना भय खाऊ घर उठे मिली माको क्या ना कारण इन दूर कैंसल लग ड्रोन तो लगने ना मोर चाबी कारे बैकर जा गाँव मैं मोर रखा दी आब दिया ना तार पास मैं भाविल मैंने अभिनील टाइप हुई मोर अक टाइम कारण तो मैं भाविल मैं लगे थको मैं अलग मैंने मैंने बुझी पा ना कथ भल्के मैं निजे कैसे कैसे पुलिस मातिम मैं निजे मात पुलिस ना मैं कैसे बोलो पुलिस स्टेशन जाओ पीछे पुलिस आई पुलिस तो मोर कथा भल्के बुझी पासी पुलिस तो आज सल्व हो गई कथ बुझी पाले ठीक है पुलिस तो बोधा कथ पाती ঋতুপর্ণা বেঙ্গালোর আহি গেছিলে মই অকলে আছিলো মানে কোয়েম্বাটোর কাহিনী কৈছো হৈ গল বাপরে বহুত দিগল হৈ গল 7 মিনিট হৈ গল ব্লগ বাই বাই নেক্সট ব্লগ পাম কাহিনী পিছত কৰিম ব্লগ আপোনাক পা দিস ইজ মাই সজনা জি মেনু ছড কে নি জানা কদি ঝুটে ওয়াদে সহি দিল সে নি ভানা কদি লম্বি আসো এক বার